Happy birthday to you. Deh, mulai run firing deh. Deh, hajar sel jiwa ke sih, ni lagi. Mar, hoki dani. Bye bye pin aja. Kek sek kati kena lagi. Hal sang tinggi semua nama ibel. Tinggi semua di sini. Bola garing deh. তো ৰাইসকল কি খবৰ আখা কৰো সকলো খবৰ খাতি ভালে সাগে মোৰ ভালে আৰু স্বাগতম জনালো মোৰ আকৌ নতুনটা ভিডিঅ লৈ ৰাতিপুৱা আৰু গা পা ধুই মেলি পুৰা ৰেডি হ'লো এপিনে বৰষুণটো চিপচিপিয়া কৰি দি আছে আৰু আজি ভিডিঅটো এইখিনিৰ পৰা আৰম্ভ কৰি দিছো বলক চাই থাকিব ভিডিঅটো শেষ হ'লগৈ আৰু এইপিনে আমাৰ কেন্দি গুড মৰ্ণিং গুড গুড মৰ্ণিং গুড মৰ্ণিং এতিয়া উঠিছে ক একদম ইখন বিচনাত হ'বগৈ সিখন বিচনাত হ'বগৈ হে গুড মৰ্ণিং কেন্দি গুড মৰ্ণিং গুটে গুড মৰ্ণিং হে কি হ'ল ক'ত যাওঁ পুৰা তাও আৰু আজি বৰ মানে বিশেষ এটা দিন আজি স্পেচিয়েল দিন এটা ক'ব লাগিব বিশেষকৈ আমাৰ কাৰ কাৰণে এপিনে বহি আছে এজনী এই আজি কি হে হে কি হয় কি হয় আজি হে পুতলি কি আজি বাৰ্থডে কাৰ বাৰ্থডে মামী মানে এইজনী আজি ইয়াৰ মানে অ' হেপ্পী বাৰ্থডে কোৱা যাত্ৰা মানে এনে আজি আৰু এক বছৰ বুঢ়ি হৈছে ই হেপ্পী বাৰ্থডে হেপ্পী বাৰ্থডে পুতলি হেপ্পী বাৰ্থডে কৈ দিয়া মামীক আগ কৈ দিয়া আকৌ তো বন্ধুসকল আজি ইয়াৰ ভাগৰ বাৰ্থডে আছে সকলোৱে উইচ কৰি দিব হেপ্পী বাৰ্থডে বুলি আৰু কেইবছৰ হৈছে এতিয়া নালাগে বছৰটো ক'ব কাৰণে বুঢ়ি হ'লগৈ তো এতিয়া এবছৰ আকৌ বুঢ়ি হ'লগৈ তাৰপিছত আজি পাৰ্টিটো কি খিনি একোৱে নাই ন আজি পাৰ্টিটো কি দিয়ে চাওঁ ইয়াৰ পৰা কি দিয়ে আৰু মোৰতো একদম পইচা পাতিয়ে নাই বুঝলি পার্টি কি দিব আজি মামিয়ে হ্যাঁ এবারে দেখাই দিব মুখ কোন কি দিব আজি পার্টি এ নে জানে নু একদম হকটকে পার্টি এটা খুঁজছিস যে এটা লাগিব এ পার্টি এটা হুম দেবি না হ্যাঁ দেবি না পয়সা নাই হেনো তো আজি তাকে বার্থডে সব আজি দিনটো কি কি হয় কেনেকে আর এপিনে কেন্দি হুই থাকে সদায় ইয়াতে দরজার মুখতে তো বলক আরম্ভ করে দিছো সকল এতিয়া ওলাইছো যাবলে এঠাইত আৰু যিহেতু যাবই লাগিব আজি এইপিনে বাৰ্থডে এই থৈ যাম অকলে এই থাকিব লাগিব অকলে পাৰবি হে হে পাৰ্টি নাই আৰু একদম শুকান শুকান পাৰ্টি আৰু কি কবি আৰু সদায় ন চাবিটো এই কিনো পাৰ্টি হেৰি কৰি থাকিবি পইচা পাতি নাই খালী হৈ আছে পাৰ্টি চাৰ্টি নাই তেনেকৈ একো কাকো মতাও নাই আৰু এনে একো চেলিব্ৰেটো কৰা নাই বাছ আছো আৰু কি চেলিব্ৰেট কৰিবি হে হ'লেও কিবা এটা খুৱাবি বা আজি কেনি হে কেন্দি কি খুৱাব আজি বাৰ্থডে হে নিদিলে পাই কিবা এটা খাই আছে এঠাইত মানে ক'ত যাম আৰু যাব লাগিব ডুমডুমা চাইডে কাম অলপ আছে তো ডুমডুমা চাইডৰ পৰা আহি পিনে চাওঁ আজি দিনটো কি হয় কি নহয় আৰু বিশেষকৈ একো ভবাও নাই কিবা সেই হিচাপত আৰু গম পাইছে আপোনালোকে
আৰু বন্ধুসকল, এয়া দেখিবলৈ পাইছে এতিয়া নামচাই টাউন পালোহি। ডুমডুমাৰ পৰা ৰিটাৰ্ণ আহি আছোঁ। যিহেতু নামচাই টাউনত অকণমান বজাৰ কৰি লওঁ বুলি সোমাইছোঁ আৰু ৰাস্তাত দেখিবলৈ পালে যে আপোনালোকে অকণমান আন্দোলন হৈ আছিলে, যিহেতু মৰাণ জনগোষ্ঠীৰ মানে ষ্টুডেণ্ট ইউনিয়নসকলে, আৰু তাতে অকণমান দি বিশেষ ৰখিবলগীয়া হ'ল। ৰখোঁতে মানে বৰ বেছি দেৰি হৈ গ'ল আৰু এতিয়া আহি আছোঁ নামচাই। ৰাইজসকল, আহি পালোহি ডুমডুমাৰ পৰা এতিয়া, আৰু নামচাই পালোহি। ৰাস্তাত অকণমান আন্দোলন চান্দোলন হৈছিলে আৰু আহি এতিয়া মমো ষ্টলত বহি মমো খাব লৈছোঁ। কিয় খা ৰাই মমো চচমেচ তো এতিয়া সোমাই কিনে মমো খাই লওঁ এসাপ। প্ৰথমতে চুপ টেষ্ট কৰিব লাগে গৰম হৈছো। খালো মমো, যাওঁ এতিয়া ঘৰত। দেৰি হৈছে যিহেতু, বহুত ৰাতি হৈ গ'ল। আজি আৰু বিশেষ কি গম পায় আপোনালোকে। এতিয়া ঘৰ কি অৰ কি তৰফ যাতে হে চচমেচ ৰাইজসকল, এতিয়া ঘৰত আহি পালোহি। এক পেন আমাৰ বাৰ্থডে গাল, আজি বাৰ্থডে স্পেচিয়েল। আৰু মই আহি পোৱা অলপমান পিছতে এইপিনে চাওকচোন, হকী আৰু হকীয়নী বেটা আহিলে আৰু ফোন কৰি আছিলোঁ, আহিবি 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 বুলি। সেয়েহে আজি বাৰ্থডে দিনতে আহিলে আৰু বহুত দিন হ'ল ভালকৈ এনেকৈ লগ পোৱা নাই, এসাঁজ ভালকৈ খোৱা নাই। আহিলে ভাল লাগিলে। আৰু এইপিনে বেটা চাওকচোন কি ফূৰ্তি, আহি পিনে একদম তাৱৈ যাং তাৱৈ যাং। আৰু এইপিনে অটুকনো আহিলে আৰু গোটেই তিনিটা চাৰিটাই পালেহি আৰু বেটা চাওকচোন এতিয়া। আৰু ৰাতিও হ'ল এইপিনে এইপিনে আকৌ কেমেৰা তোলাবলৈ ক্লাছ কৰা ল'ৰাটো। অ' গাইছ, এইপিনে হকীটো পালেহি, যেনে তেনে পালোহি ৰাতিখন। আৰু ৰাস্তাটো ইমানে বেয়া, মানে এফালে ৰিয়ান, মই আকৌ কেকটো বচাই বচাই আনিবলগীয়া আছে। কেকটো যদি পিঠা হৈছে হৈছে খুলি কিনে খালেহে গম পাওঁ। আনবক্সিং কৰি চাব লাগিব। অ' চালো এই কেকটো, ঐ কেকটো খুলি খাবি। আ এক মোনা লৈ আছ নকি, কি কি আনছ? এইয়া এতিয়া আমাৰ এইটো মানে আমাৰ ইয়াত যিহেতু লোকেল কুকুৰা শেষ হ'ল, মানে বেমাৰ লাগি কিনে শেষ হ'ল, ঘৰতো নাই এতিয়া লোকেল কুকুৰা। সেয়েহে হকীক ক'লোঁ, হকী পালে মানে লোকেল কুকুৰা এটা লৈ আহিবা, যিহেতু লোকেলৰ লগতে আজি খানাটো খাই দিম বুলি। সেয়েহে লৈ আহিলে আৰু এইপিনে ফাইনেলি হকীটি পালেহি। আৰু এইপিনে অটো কোন আহিছিলে, ডেকা লোৱা ক'ত গ'লি? আগুৱা তো ৰাইজসকল, এইপিনে এইচ পি ডি ৰিংকু, থেংক ইউ। একো নাই। তো ৰাইজসকল, হকী এটি যোনটো কুকুৰা আনিছিলে মই কাটিলোঁ, হকী নিজে মাৰিলে, এতিয়া এই নিজে ভাজি আছে, ফিনিছ কৰিলে। কিয় লগত বনোৱা হ'ব? আলু। এইপিনে আজি লোকেল। আৰু এইপিনে আঁতৰণি আহিলে, কেনেকুৱা ভাল নাই আঁতৰণি? বাৰ্থডে খাব আহিলে এইপিনে বুঢ়ি গাল। আৰু এইপিনে বেটা কি খাইছা, কি খাইছা? আজি আমাৰ পুতলিৰ লগত পুৰা লগ লৈছে। তই এইপিনে বনাই আছে ধুনীয়াকে লোকেল মুৰ্গী আৰু জুইত, বেছিকে মজা লাগিব খাই। এতিয়া আমি কেক কাটিম, যিহেতু হকীটি কেক এটা আনিছিলে। এইপিনে ধুনীয়াকে গোটেই মানে গলি গৈছে এই কেকটো, এতিয়া কাটি লওঁগৈ বুলি ভাবিছোঁ। এইপিনে এতিয়া আমাৰ কেকটোত মানে মম লগাই দিছে। কি হ'ল? একো নাই একো নাই একো নাই একো নাই। হেপী বাৰ্থডে টু ইউ, হেপী বাৰ্থডে মৰমৰ আদৈ আনি, হেপী বাৰ্থডে টু ইউ। আগতে আমাৰ ইয়ানে দবাইলে হয় যা কপুটো। দে মই এইটো খাই দিম দে, দে হাজাৰ চাউল জিঅ গৈছে নেলাগিলে। মই আগত লগাই দিম দে, কোনো নলগাক। কণী কণী লাগিছে
তেনেবা মই সবকে লগাব লাগিব, সবকে কৰো, সবকে হাতে নিগ লগাই দিম দে আজি কেক চেক কাটি কেনেকুৱা লাগিছে? ভাল চাং গ্ৰীষ্ম মই নামাই পালো কি গ্ৰীষ্ম নিচিনা আৰু কেক চেক কাটি মেলি এতিয়া এইপিনে ৰিয়ানে লৈ লৈছে কেক আৰু এইপিনে বেটাটোও লৈ লৈছে কেক। এতিয়া ধুনীয়াকে সকলোৱে কেক খোৱাত লাগিছে। এইপিনে চাহো লৈ ললো ধুনীয়াকে আৰু এতিয়া সেইপিনে আঁতৰি নি আহিলে ভাল লাগিলে। আৰু এইপিনে লাল চাহ খাবলৈ দিছোঁ আৰু যিহেতু আমি লাল চাহ খাওঁ ন গাঁৱলীয়া মানুহ সেয়েহে লাল চাহ খাবলৈ দিছোঁ। আৰু এইপিনে আঁতৰিটো শুই আছে, এইপিনে চাওকচোন লাজ কৰে যিহেতু কেমেৰা তোলাবলৈ সেইটো কাৰণে। আৰু এইপিনে অটোকণ একদম লাজ কৰিছে চাওকচোন,